তোমার বিয়া বৰ কথা কি চিন্তা কৰিছ হে মোক কোনে বিয়া কৰাব কিয় আপুনি কৰাব মোক ভালে চাই হাঁহি দেছ ভালে চাই নেকি চব কি ফালিম তো গোপাল মোৰ আগত তো পানী পা উঠিব লাগিব দেখা দিন যদি লাষ্ট নাগে দেখা দিন কি লাম ব্ৰহ্মপুত্ৰ মাথৰে ছিগিলে বোলে বহুত গাঁও বুঢ়িলে আপলোড হৈছে তোৰ হিৰক হেনুৰ যে তই বিয়া কেতিয়া হলি